Good morning everyone. মই জ্ঞানদীপ sir. আজি আমি Adobe Illustratorত কেইটামান টেকনিক্স মই দেখাব বিচাৰিছোঁ। এই কেইটা টেকনিক্স দেখুৱাৰ উদ্দেশ্য এইটো হ'ল যে ইন ফিউচাৰ তোমালোকে যেতিয়াও কোনো শ্বেপ বনোৱা বা কোনো ধৰণৰ লোগো বনাবা তেতিয়া মেবি এই টেকনিক্সবিলাকৰ দৰকাৰ হ'ব পাৰে। ওকে, তো চাই লোৱা টেকনিক্সবিলাক, ঠিক আছে। তো আৰম্ভ কৰোঁ। তো আমাৰ Adobe Illustrator ওপেন কৰিলোঁ, পেজ এটা লৈ লওঁ আৰু ইয়াতে মই তোমাক বুজাই দিম। আজি চিম্পল, আজি আমি লোগো या আমি কোনো ধৰণৰ ক্ৰিয়েটিভিটিৰ ডিজাইন আমি আজি ক্ৰিয়েট নকৰোঁ, জাষ্ট মই বুজাম। তো ফাৰ্ষ্ট আমি এটা ইয়াত চাব পাৰা তুমি ৰেক্টেংগল টুল এটা লৈ ল'লা, ৰেক্টেংগল শ্বেপ বনাই ল'লা। ইয়াৰ কালাৰ তুমি দি দিয়া তাকি মই তোমাক ভালকৈ বুজাব পাৰিম। এতিয়া আমাৰ ইয়াত কালাৰ আছে ৰেড আৰু আমাৰ ৰেক্টেংগল আছে। ৰেক্টেংগলৰ পিছত শ্বেপটো আমাৰ, আৰু ইয়াত তুমি চাব পাৰা এইটো হ'ল নৰ্মেল, ড্ৰ নৰ্মেল, আৰু তাৰপিছত আছে ড্ৰ বিহাইণ্ড, তাৰপিছত আছে ড্ৰ ইনচাইড। তো ড্ৰ নৰ্মেলটো সদায় থাকিব বাই ডিফল্ট যেতিয়াও তুমি Adobe Illustrator ইনষ্টল কৰিবা या ওপেন কৰিবা। অ'কে, এতিয়া মানে এইটোৰ মানে হ'ল নৰ্মেলটো মানে হ'ল, এতিয়া মই বেলেগ এটা শ্বেপ ল'ম। মানি লোৱা বাহিৰত মই এবাৰ ক্লিক কৰি দিওঁ, ইয়াত ক্লিক কৰিলোঁ আৰু ইয়াৰ পৰা মই এটা বেলেগ কালাৰ লৈ লওঁ তাকি তুমি বুজি পোৱা ভালকৈ। মই এটা লাইট ব্লু কালাৰ লৈছোঁ, দেন মই ইয়াৰ পৰা শ্বেপ বেলেগ লৈ লৈছোঁ। ইয়াৰ পৰা মই শ্বেপটো ল'ম যেনেকৈ ইলিপছ, ইয়াৰ মই পলিগনেল ল'ব পাৰোঁ, ইলিপছ ল'লোঁ। এতিয়া মই এইটো যেনেকৈ এই চাৰ্কলটো বনালোঁ, তুমি চাব পাৰা এই চাৰ্কলটো বনোৱাৰ, এই চাৰ্কলটো যে বনাইছোঁ এই ৰেক্টেংগলৰ ওপৰত আহিছে, হয়নে? তেনেকৈ যদি মই আৰু এটা শ্বেপ লৈ লওঁ, যেনেকৈ মই লৈ ল'লোঁ ষ্টাৰ, এণ্ড মই কালাৰটো চেঞ্জ কৰি কিনে মই লৈ লওঁ গ্ৰীণ, এণ্ড দেন এইটো চেঞ্জ হৈ গৈছে, বাহিৰত এবাৰ ক্লিক কৰি দিওঁ। অ'কে, মই ব্লু এতিয়া লৈ লওঁ, ফাৰ্ষ্ট লাইট ব্লু লৈ ল'লোঁ, এণ্ড দেন ষ্টাৰ, এণ্ড দেন যেতিয়া মই ষ্টাৰটো বনাম এইটো ইয়াৰ ওপৰত আহি গ'ল। তো কথা হ'ল যে তুমি চাব পাৰা প্ৰথমত আহিলে ৰেক্টেংগল, দেন আহিলে আমাৰ চাৰ্কল, দেন আমাৰ আহিলে কি আমাৰ ষ্টাৰ। তো এটাৰ ওপৰত এটা শ্বেপ ক্ৰিয়েট হৈ আছে। তো এইটো হৈ গ'ল। দেন আমাৰ আহি গ'ল নেক্সটটো বিহাইণ্ড। বিহাইণ্ড মানে এটাৰ পিছত এটা। তো কেনেকৈ কৰিবা, মই এই দুটা ডিলিট কৰি দিওঁ, এই দুটা ডিলিট কৰি দিওঁ। এইটো আছে কালাৰ চেঞ্জ আছে, প্ৰব্লেম নাই। এতিয়া আমি শ্বেপ লৈ লওঁ, শ্বেপ আমি ইলিপছ লৈ লওঁ। এতিয়া মই যেনেকৈ ইয়াত চাব পাৰা অপশ্যন মোৰ আছে বিহাইণ্ড চিলেক্ট কৰা। এতিয়া যেনেকৈ মই এটা চাৰ্কল বনাম, তো তুমি চাব পাৰা এইটো বেক ছাইডত হৈ গ'ল। অ'কে, দেন মই আকৌ কি কৰিম, বাহিৰত এবাৰ ডিচিলেক্ট, মানে বাহিৰত মই ক্লিক কৰিলোঁ। এতিয়া এগেইন মই গৈ কিনে বেলেগ ষ্টাৰ টুল চিলেক্ট কৰিলোঁ আৰু কালাৰটো চেঞ্জ কৰি কিনে মই গ্ৰীণ লৈ ল'লোঁ। এতিয়া যেনেকৈ মই এইটো বনাম, তো এইটো চাব পাৰা একদম লাষ্টত আহি গ'ল, হয়নে? তো প্ৰথমত ৰেক্টেংগল, দেন আমাৰ চাৰ্কল, দেন আমাৰ ষ্টাৰ। তো আই থিংক তোমালোকে এই দুটা কনচেপ্ট বুজি পাইছা। এতিয়া কনচেপ্ট হ'ল ড্ৰ ইনচাইড। এতিয়া ড্ৰ ইনচাইড কেনেকৈ হ'ব, প্ৰথমত তোমাৰ কি কৰিব লাগিব, এই দুটা ডিলিট কৰি দিওঁ। যে শ্বেপটোৰ ভিতৰত তুমি বেলেগ ড্ৰয়িং বনাবা, শ্বেপ বনাবা, সেইটো চিলেক্ট কৰি ল'বা। মানি লোৱা এই ৰেক্টেংগলৰ ভিতৰত তুমি বেলেগ শ্বেপ বনাবা। তো মই কি কৰিম, প্ৰথমত ইয়াত ক্লিক কৰিম, দেন মই এইটোত ক্লিক কৰি দিম ড্ৰ ইনচাইড। যেনেকৈ মই ড্ৰ ইনচাইড কৰিলোঁ, ইয়াত এটা চাব পাৰা ইণ্ডিকেশ্যন আহিছে যে তুমি ইয়াৰ ভিতৰতে এতিয়া ড্ৰয়িংবিলাক আহিব। তো মানি লোৱা মই ইয়াৰ পৰা প্ৰথমতে বাহিৰত এবাৰ ক্লিক কৰোঁ, ইয়াৰ পৰা কালাৰ চেঞ্জ কৰি দিওঁ, এইটো কালাৰ লৈ ল'লোঁ, এণ্ড দেন মই এতিয়া ষ্টাৰ ল'লোঁ। এতিয়া যেতিয়া মই ষ্টাৰটো বনোৱাৰ পিছত এইটো মুভ কৰি ইয়াত লৈ যাম, চাব পাৰা হাফ অফ দ্য পৰ্চন ভিতৰত আছে, সেইটো ইয়াৰ ভিতৰত কালাৰ দেখাই আছে, এণ্ড ৰেষ্ট অফ দ্য পৰ্চন কোনো ধৰণৰ ইয়াত ইণ্ডিকেট কৰা নাই। তেনেকৈ তুমি বেলেগ এটা ডিজাইন লৈ লোৱা ইলিপছ, এণ্ড দেন তুমি এবাৰ বাহিৰত ক্লিক কৰিবা। বাহিৰত ক্লিক কৰাৰ পিছতে ইয়াৰ পৰা কালাৰটো চেঞ্জ কৰি লোৱা, আদাৰৱাইজ ইয়াৰো কালাৰ চেঞ্জ হৈ যাব। অ'কে, এতিয়া মোৰ ইলিপছ টুল, দেন গ্ৰীণ কালাৰ, আৰু মই ইয়াত এনেকৈ বনালোঁ। তো চাব পাৰা হাফ অফ দ্য ইয়াত আছে আৰু হাফ অফ দ্য বাহিৰত কালাৰ অহা নাই। মই ভিতৰত বনাম, ভিতৰত পাৰফেক্টলি আহিব। তো আই থিংক এই দুটা যে কনচেপ্ট এইটো বুজি পাইছা। তো এইটো এই তিনিটা মানে। অ'কে, মই এইটো ডিলিট কৰি দিলোঁ। দেন আমাৰ আহিলে যেনেকৈ মই এটা ৰেক্টেংগল বনাওঁ। এতিয়া মই এটা ৰেক্টেংগল বনালোঁ। এই ৰেক্টেংগলটো বনোৱাৰ পিছত এইটো মই বনালোঁ। এই ৰেক্টেংগলটো বনোৱাৰ পিছত
ইয়াৰ কালাৰ গ্ৰীণ আছে এতিয়া মানি লোৱা মই বেলেগ এটা শেপ লৈ লওঁ ইলিপস আৰু এবাৰ বাহিৰত ক্লিক কৰি দিওঁ বাহিৰত ক্লিক কৰাৰ পিছত মোৰ ইলিপস আছে সিলেক্ট মই কালাৰ চেঞ্জ কৰি দিওঁ মানি লোৱা মই বেলেগ এটা কালাৰ ইলিপস এটা কাম কৰোঁ মই ইয়াৰ পৰা বেলেগ এটা ষ্টাৰ ললোঁ ষ্টাৰ লোৱাৰ পিছত ষ্টাৰটো এনেকৈ মই বাহিৰতে বনালোঁ আৰু যেতিয়া মই এইটো বনাম ইয়াত কালাৰ এইটো অটোমেটিকলি নৰ্মেলত আহি গ'ল ওকে এতিয়া মই ইয়াত বেলেগ এটা কালাৰ দিব বিচাৰিছোঁ সো মই কালাৰ কি দিব বিচাৰিছোঁ ইয়াৰ পাছ কালাৰ গাইডত গৈ কিনে মই অৰেঞ্জ এণ্ড য়েল্লো এইটো লৈ লৈছোঁ ওকে সৰু কৰি দিলোঁ আৰু যেতিয়া মই এইটো মুভ কৰি ইয়াত লৈ আনিম ওকে অলপ মিষ্টেক হৈছে এইটো মই কৰিম এইটো কালাৰ ডুৱেল কালাৰ আৰু এইটো থাকিব মোৰ নৰ্মেল এটা গ্ৰীণ কালাৰ ওকে এতিয়া মই এইটো মুভ কৰি ভিতৰত লৈ আনিলোঁ এতিয়া কথা হ'ল এই ষ্টাৰৰ ভিতৰত মই এই ডুৱেল কালাৰটো আনিব বিচাৰিছোঁ ঠিক আছে ইয়াত যে কোনো পিকচাৰ থাকিব পাৰে যি বস্তু থাকিব সেইটো ইয়াৰ ভিতৰত আহি যাব কেলে কি মই ইয়াৰ ওপৰত এইটো দেখাই আছোঁ আৰু এই বস্তুটো কৰিবৰ কাৰণে তোমাৰ ক্লিপিং মাৰ্কছ কৰিব লাগিব তুমি এনেকৈ চিলেক্ট কৰিবা ৰাইট ক্লিক কৰিবা দেন মেক ক্লিপিং মাৰ্কছ এইটো কৰাৰ লগে লগে তোমাৰ কি হ'ল বেক সাইডৰ যোনটো কালাৰ সেইটো আহি গ'ল কন্ট্ৰল জেড প্ৰেছ কৰি আকৌ দেখাই আছোঁ কন্ট্ৰল জেড মানে আনডু আগেইন মই এই দুটা সিলেক্ট কৰিলোঁ দেন ৰাইট ক্লিক দেন মেক ক্লিপিং মাৰ্কছ তো এইটো ওপৰত আহি গৈছে আই থিংক তোমালোকে বুজি পাইছা এইটো ওকে তো ইমান যদি বুজি পাইছা দেন আৰু এটা টেকনিক মই দেখাব বিচাৰিছোঁ ৰেক্টেংগল দেন মই এটা ট্ৰায়াঙ্গল বনালোঁ আৰু ইয়াত মই দি দিলোঁ এইটো কালাৰ ওকে এইটো কালাৰ দিয়াৰ পিছত এতিয়া ফাৰ্ষ্ট এই গাৰ্ডিয়ান যে কালাৰ আছে এইটো মই অলপ চেঞ্জ কৰিব বিচাৰিছোঁ এইটো মই 90 কৰি দিওঁ -90 या फिर মই 180 45 এইবিলাক মই গুচাই দিওঁ ফাৰ্ষ্ট ঠিক আছে এই দুটা কালাৰ আছে এতিয়া মই 90 কৰি দিওঁ তো 90 কৰিলো হোৱা নাই মই একচুয়ালি ओके 90 কৰা হৈছে এণ্ড দেন এই পইণ্টটো যে আছে গাৰ্ডিয়ান স্লাইডাৰ এইটো মই মাজত লৈ আনিলোঁ এতিয়া তুমি চাব পাৰা ওপৰৰ য়েল্লো আছে তলত কি আছে অৰেঞ্জ আছে ওকে এতিয়া তুমি যদি ইয়াত এনেকে এটা ৰেক্টেংগল শেপ বনালা আৰু এইটো নৰ্মেল যে কোনো কালাৰ আছে মানি লোৱা ব্লেক দিছা ইয়া হোৱাইট দিছা ইয়া যে কোনো এটা কালাৰ আছে বেলেগ এটা কালাৰ আৰু এটা কালাৰ আৰু এটা মই সেম টু সেম এনেকে বনালোঁ এতিয়া ইয়াৰ কালাৰ মই দি দিলোঁ মানি লোৱা হোৱাইট এণ্ড ব্লেক ঠিক আছে এইটো মই হোৱাইট এণ্ড ব্লেক দিলোঁ মানি লোৱা এই কালাৰটো তুমি নাজানা এইটো কি কালাৰ তুমি ক'বাৰ পৰা পাইছা এই কালাৰটো কেতিয়াবা এনেকা হয় যে এটা সিমিলাৰ মানে এনেকা ধৰণৰ কালাৰ যোন কম্বিনেশ্যন আমাৰ ওচৰত থাকিব নোৱাৰে ইয়া আমাৰ ওচৰত নাই হে মানি লোৱা এই কালাৰটো তোমাৰ ওচৰত নাই তোমাৰ ওচৰত আছে এইটো এতিয়া ইয়াৰ প্ৰথমত আমি কি কৰিম এইটো ইয়াক আমি 90 ডিগ্ৰী কৰি লওঁ তেতিয়াহ'লে কি হ'ব ওপৰত হোৱাইট হ'ব তলত আমাৰ কি আছে ব্লেক আছে হয়নে তো আমি এই বস্তুটো কৰাৰ পিছত এতিয়া তুমি ভাবি লোৱা তুমি মাজত এটা শেপ এটা আনিব বিচাৰিছা মাজত যেতিয়া তুমি শেপটো আনিব বিচাৰিছা তেতিয়াহ'লে কি হ'ব এই কালাৰ কম্বিনেশ্যনটো মিলিব লাগিব এতিয়া এইটোতো মিলাব নোৱাৰিবা তাৰ কাৰণে তুমি এনেকে গাৰ্ডিয়ান শেপ এটা বনাই ল'বা গাৰ্ডিয়ান শেপ লৈ ল'বা আৰু এই গাৰ্ডিয়ান শেপ ওপৰত হোৱাইট আছে তলত ব্লেক আছে মানে ইয়াৰ লগত মিলাবৰ কাৰণে মই কৰিছোঁ এতিয়া কি হ'ব তুমি এনেকে ইয়াৰ ওপৰত লৈ যাবা এই শেপৰ ওপৰত লৈ যাবা ঠিক আছে দুটা শেপ বনালোঁ এটা নৰ্মেল শেপ গ্ৰীণ আৰু এইটো আমাৰ হোৱাইট এণ্ড ব্লেক ওপৰতটো হোৱাইট তলৰটো ব্লেক তো বুজিব চেষ্টা কৰিবা মই এইটো কিয় কৰিছোঁ কেলে কি এই কালাৰ কম্বিনেশ্যন মোৰ ওচৰত নাই য়েল্লো আৰু অৰেঞ্জ আৰু মোৰ এনেকাই লাগে মানে ওপৰৰ পৰা য়েল্লো আৰু তলত এইটো মিলিব লাগিব
তাৰ কাৰণে মই কি কৰিলো এটোৰ ওপৰত এটো দি দিম দেন এই দুটা একেলগে সিলেক্ট কৰি ইয়াত মুভ কৰি দিম মুভ কৰাৰ পিছত তুমি কি কৰিবা এই গুটে সৰি এটো সিলেক্ট কৰিলা এই দুটা সিলেক্ট কৰিবা এই দুটা অনলি এই দুটা সিলেক্ট কৰিলো সিলেক্ট কৰাৰ পিছত ইয়াত চাবা ট্ৰান্সপাৰেন্সি আৰু ইয়াত মেক মার্কস এটো কৰাৰ লগে লগে কি হ'ব এই কালাৰ কম্বিনেশনৰ লগত এটো মিলি যাব এটো মই হৰু কৰি দিও তুমি চাব পাৰিবা ঠিক আছে মানিলো এনেকা এটা অবজেক্ট যোনটো ইয়াত দিবই লাগিব তাৰ কাৰণে মই এটো দিছো বেলেগ সার্কেলও দিব পাৰা বেলেগ বিভিন্ন স্টাইল দিব পাৰা এটো তোমাৰ ওপৰত কথা ঠিক আছে তো যেনেকে গাড়ীত যেনেকে ডেন্ট পৰি যায় ডেন্ট পৰিলে আমি ওপৰৰ পৰা কিবা এটা বেলেগ এটা কি কৰো অলপ সেই জগাটো পলিশ কৰি কিনে আমি কালাৰ কৰি দিও হয়নে তো মিলাই দিব চেষ্টা কৰো তেনেকে ভাবি লোৱা ইয়াত মাজত কিবা এটা ডেন্ট আছে হেতু আমি মিলাব বিচাৰিছো তো আমি এনেকে লৈ আনিলো দেন তুমি মেক ট্ৰান্সপাৰেন্সি মেক মার্কস এটো কৰাৰ লগে লগে এটো মিলি গল আচ্ছা এটো গ্ৰীন কালাৰ আছে তো এটো এটা মিস্টেক হল মোৰ সো আমি এটা কাম কৰো দুটা ইয়াত লৈ আনো বাহিৰতে এবাৰ ক্লিক কৰি এটো ইয়াত লৈ আনা এটো আমাৰ ইয়েলো কৰি দিয়া ঠিক আছে ইয়া অৰেঞ্জ কৰি দিয়া তো ইয়েলো কৰি দিয়া ইয়েলো কৰিলে বেটাৰ হ'ব বাস এতিয়া ইয়াত লৈ আনা দেন দুটা সিলেক্ট কৰি ইয়াত লৈ যোৱা এটো মিলাই দিয়া ওকে এনেকে মই মিলাই দিলো দ্যাটস ইট এই দুটা মিলাই ইয়াত লৈ আনা দুটা সিলেক্ট হ'ব লাগিব দেন মেক মার্কস তো এটো মিলি গৈছে হয়নে তাৰ পিছত তুমি এটো সিলেক্ট কৰি কিনে ইয়াৰ যোনটো বৰ্ডাৰ কালাৰ আছে এটো সিলেক্ট কৰি কিনে এটো গুছাই দিবা এতিয়া কমপ্লিটলি মিলি যাব ওকে তেনেকে এনেকে আমি মিলাব পাৰিম বস্তুটো আৰু ধুনিয়াকে মিলাব পাৰিম যেতিয়া তুমি এটো সিলেক্ট কৰিবা সিলেক্ট কৰাৰ পিছত গাৰ্ডিয়ানত যাবা গাৰ্ডিয়ানত যোৱাৰ পিছত এটোৰ মাধ্যমে তুমি অলপ এনেকে মিলাব পাৰিবা না বস্তুটো তেতিয়া হলে তুমি মিলাব পাৰিবা বস্তুটো পিছত আৰু ধুনিয়াকে এটো মিলাব পাৰিবা ওকে এটো মিলা নাই কেলেকে আমি ইয়াত ট্ৰান্সপাৰেন্সি কৰা হৈছে সো আমি মার্কস টু সিলেক্ট কৰি লৈছো মার্কস টু সিলেক্ট কৰাৰ পিছত এটো হল আমাৰ কালাৰ এই দুটা একেলগে সিলেক্ট তো এটো হোৱাৰ পিছত আমি কি কৰিম এই দুটা সিলেক্ট কৰি কিনে এই যে কালাৰটো আছে এটো আমি সিলেক্ট কৰি কিনে আমি ইয়াত এটো নান কৰি দিম নান কৰিলে কি হ'ব ইয়াৰ বৰ্ডাৰৰ যোনটো কালাৰ আছে এটো গুছি গল দেন তুমি কি কৰিবা তাৰ পিছত তোমাৰ ইয়াত ট্ৰান্সপাৰেন্সি আহি গল এই দুটা কালাৰ আছে ইয়াৰ পৰা নৰমাল ইয়াৰ পৰা মাল্টিপ্লাই এটো কৰি দিবা তো মোটামুটি তোমাৰ এটো মিলি গৈছে ওকে তো আই থিংক ইমান লকে বুজি পাইছা ওকে এতিয়া অলপ এডভান্স আমি টেকনিক আৰু এটা দেখাই দিও তোমাক ঠিক আছে তো মানি লোৱা ফাইলত যাবা ফাইলত যোৱাৰ পিছত তুমি প্লেস এন্ড ইয়াৰ পৰা মই এটা পিকচাৰ লৈ লও বাচ্চাৰ পিকচাৰ এটো লৈ লৈছো এটো খুবই ডাঙৰ কন্ট্ৰোল প্লাস কন্ট্ৰোল মাইনাস প্ৰেছ কৰিবা হৰু হৈ যাব দেন তুমি ইয়াৰ পৰা সিলেক্ট কৰি কিনে এটো সিলেক্ট কৰি কিনে এনেকে হৰু কৰি লবা ইয়াৰ লগত এডজাস্ট কৰি দিবা এই ফালৰ পৰা ইয়াৰ লগত এডজাস্ট কৰি দিয়া
এনেকৈ এডজাষ্ট কৰি দিয়া খুব ধুনীয়াকৈ ইয়াত এডজাষ্ট কৰি দিয়া ঠিক আছে এইটো এনেকৈ এডজাষ্ট কৰি দিয়া এডজাষ্ট কৰাৰ পিছত তুমি এইটো প্লেচ কৰি দিয়া এম্বেডেড প্ৰেছ কৰাৰ পিছত কন্ট্ৰল প্লাছ অলপ ডাঙৰ কৰি ল'লোঁ এতিয়া আমাৰ কি কৰিব লাগিব ইয়াত তুমি চাব পাৰা ইলিপছ টুল আছে ইলিপছ টুলৰ মাধ্যমে এটা কি কৰিলোঁ এটা ইলিপছ টুলৰ মাধ্যমে এটা ওভেল আমি বনাই দিলোঁ ওকে এইটো বনাই দিলোঁ বনাই দিয়াৰ পিছত এইটো এডজাষ্ট কৰি ল'বা দেন চিলেক্ট কৰি ল'বা এই দুটা সিলেক্ট কৰি ল'বা সিলেক্ট কৰাৰ পিছত তুমি ট্ৰান্সপাৰেন্সি আছে ইয়াত মেক মাৰ্কস আছে এইটো প্ৰেছ কৰিবা এইটো প্ৰেছ কৰাৰ লগে লগে তোমাৰ এই সাৰ্কেলটো আহি গ'ল ঠিক আছে মানে এই ওভেলটো আহি গ'ল এতিয়া ইফেক্টছত যোৱা ব্লাৰ গৌছিয়ান ব্লাৰ আৰু ইয়াৰ প্ৰিভিয়াছ কৰিবা তেতিয়াহ'লে এই যে আমাৰ চাব পাৰিছা যে এই যে ওভেলৰ ষ্ট্ৰোকটো এইটো আমি অলপ ব্লাৰ কৰিব বিচাৰিছোঁ এটা বস্তু মনত ৰাখিবা এইটো কেনসেল কৰি দিও এইটো সিলেক্ট কৰিবা কেলে কি আমি এই মাৰ্কসৰ এই মাৰ্কসটো যেতিয়া আমি সিলেক্ট কৰিম এইটো হল মাৰ্কস এইটো আমাৰ অৰিজিনাল পিকচাৰ তো ইয়াৰ পৰা আমি এইটো সিলেক্ট কৰিবা ইয়াত ক্লিক কৰি দিবা তেতিয়াহ'লে এইটো সিলেক্ট হ'ব ইফেক্টছত যাব দেন ব্লাৰ গৌছিয়ান ব্লাৰ কৰিবা এতিয়া তুমি ক্লিক কৰি কিনে এইটো এনেকৈ অলপ ব্লাৰ কৰিব পাৰা চাব পাৰা এইটো ব্লাৰ হৈ আছে মই এতিয়া ওকে প্ৰেছ কৰি দিও এতিয়া চোৱা এইটো ব্লাৰ হৈ গ'ল ব্লাৰ হোৱাৰ পিছত এইটো হৈ গ'ল এতিয়া ইয়াত ক্লিক কৰিলে তুমি ইয়াত এটা লিংক চাব পাৰিবা এতিয়া আমি এইটো যেতিয়া এই দুটা লিংক হৈ যাব তেতিয়া আমি আৰামছে এইটো মুভ কৰিব পাৰিম এইটো চোৱা পুৰাটো গোটেই পিকচাৰটো আমি মুভ কৰিব পাৰিম ওকে এইটো আমাৰ এনেকৈ থাকিব তাৰপিছত এতিয়া মানি লোৱা তুমি বেকগ্ৰাউণ্ডত এটা বেলেগ কালাৰ দিব বিচাৰিছা সেইটোৰ কাৰণে তোমাৰ ইয়াৰ পৰা ৰেক্টেংগল তুমি লৈ ল'বা এই ৰেক্টেংগলটো লোৱাৰ পিছত এনেকৈ দি দিবা ইয়াত আৰু ইয়াত এটা কালাৰ দি দিবা ঠিক আছে কালাৰ কি দিবা মই ইয়াত এই কালাৰটো দি দিলোঁ দেন মই এইটো সিলেক্ট কৰি ৰাইট ক্লিক কৰি কিনে ইয়াত সেন্ড টু বেক কৰি দিলোঁ তো ইয়াত চাব পাৰা আমাৰ এইটো আহি গ'ল ইয়াত ক্লিক কৰিবা এণ্ড দেন তুমি এইটো মাজত লৈ আনা এইটো চোৱা ঠিক আছে তো ইয়াৰ লগত পুৰা মিলি গৈছে তো আই থিংক তোমালোকে এই কনচেপ্টটো বুজি পাইছে এইটো অলপ এডভান্স নাথিং এলছ তো ইয়াতে মই সমাপ্ত কৰোঁ আমাৰ আজিৰ ক্লাছটো আৰু যদি তোমালোকে আমাৰ ভিডিঅ'ছবিলাক ভাল পাই আছা প্লিজ লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰি থৈ দিবা আমাৰ চেনেলক থেংক ইউ বাই বাই টেক কেয়াৰ